নিশা কি হৈছিল তাকে কবলৈ হলে আমি প্রথমে দেখুৱাব লাগিব পুৱাৰ দৃশ্য। অন্যান্য দোকান পোহাৰৰ লগতে বন্ধ হৈ আছে এটা এটিএম কাউণ্টাৰ। পিছে ভাৰতীয় ষ্টেট বেংকৰ এটিএম কাউণ্টাৰটোৰ শ্বাটাৰ তেতিয়া বন্ধ যদিও ওচৰতে তেজৰ চিকুৰা। প্ৰথমে শুনকচোন এটিএমটোৰ চকীদাৰজনৰ মুখেৰে। মই ৰাতি 10টা বজাত মাৰিলোঁ তলাটো, ৰাতিপুৱা 6টা বজাত খুলিলোঁ। ঘটনাটো ৰাতিপুৱা মই উঠি কিনি দেখিছোঁ তলা এটা বেলেগ লাগি আছে আৰু মোৰ তলাটো তলতে পৰি আছে ভাঙা তলাটো। আৰু এইবাৰ শুনক এইগৰাকী মহিলাৰ ভাষ্য। এতিয়া আহক নিশাৰ কাহিনীলৈ। এইজন চকীদাৰে নিশা এটিএম কাউণ্টাৰটোৰ তলা বন্ধ কৰি ঘৰলৈ গৈছিল আৰু এইগৰাকী মহিলাৰ পুত্ৰও একে সময়তে নিশাৰ সাজ খাই বিচনাত পৰিছিল। পিছে পুৱা মহিলাগৰাকীৰ পুত্ৰক দেখা গ'ল ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ শল্য চিকিৎসা বিভাগত। ভৰিত লাগিছে গুলী। যুৱকজনৰ নাম বিতু ভূমিজ, ঘৰ চাবুৱাৰ 20 মাইলত। যুৱকজনৰে মাতৃ এইগৰাকী মহিলা। আচলতে নিশা মাকে বাঢ়ি দিয়া ভাত খাই বিতু ভূমিজ বিচনাত পৰিছিল যদিও কিছু সময় পিছতে উঠি আহি ভাঙিছিল এইটো SBIৰ ATM কাউণ্টাৰৰ তলা। লুটপাটৰ লক্ষ্যলৈ সোমাইছিল কাউণ্টাৰৰ ভিতৰত। পিছে তেনেকুৱাতে সেই স্থানত আহি পাইছিল তহলদাৰী আৰক্ষীৰ দল। লগে লগে চোৰটোৰ পলায়নৰ চেষ্টা আৰু আৰক্ষীৰ গুলী। তাৰ পিছৰ দৃশ্য এয়া। মাকে ক'লে, মানে ৰাতিপুৱা উঠি চাইছোঁ ল'ৰাটো নাই, তাৰপিছত বেলেগ এজন ফোন কৰিলে, ইয়াৰ পৰাই ফোন কৰিলে নেকি, ল'ৰাটো বোলে থানাত লৈ গ'ল। এইটো ল'ৰাটো বোলে ATMত সোমাইছিলে বুলি কৈছিলে, ক'ৰবাত কাটিছিলে নেকি, এইটোৱে শুনিছিলোঁ। এটিএম লুটৰ চেষ্টাও ব্যৰ্থ হ'ল, ভৰিটো লাগিল গুলী। আঘাতপ্ৰাপ্ত বিতু ভূমিজ। ঘটনা সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ, আৰম্ভ হৈছে তদন্ত। বাগানৰ মিস্ত্ৰীৰ যোগালি কৰা 20 বছৰীয়া বিতু ভূমিজক জেৰা কৰিলে তাৰ লগত আৰু কোনো লোক জড়িত আছিল নেকি সেয়া জানিব পৰা যাব। চাবুৱাৰ পৰা দিবাকৰ দত্ত আৰু ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁইৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।